প্ৰকৃতাৰ্থত আমি স্বাধীন নে স্বাধীনতাৰ পোছাক পিন্ধা আমি মাথোন এটি পৰাধীন জাতি এয়া কিহৰ স্বাধীনতা ঘৰৰ পৰা ওলালেই আমাৰ মন চিন্তাৰে ভৰে মৃত্যুৰ ভয়ে হাত বাউল দি মাতে তেনে সন্ধিক্ষণত আমি কিদৰে বিজয় ধ্বজা উৰুৱাই মুক্ত মনে গাব পাৰোঁ স্বাধীনতাৰ গান মোৰ ভাইটোক বজাৰলৈ পঠিয়াবলৈ ভয় কি জানিবা উনিমেশৰ দৰে তাকো হত্যা কৰে বন্ধুৰ সৈতে ফুৰিবলৈ যাবলৈও ভয় অভিনীলৰ দৰে যদি আমাকো হত্যা কৰে আৰু সেই যে নৰপিশাচবোৰ যাৰ হাতত পলে পলে ধৰ্ষিতা হয় হাজাৰ হাজাৰ নাৰী সৰ্বব্যাপী এতিয়া অন্ধকাৰচ্ছন্ন নিষ্পেষণৰ আস্ফালনত প্ৰতিটো সন্ধিয়াই শংকিত স্বাধীন স্বপ্নৰ মানৱীয় সত্তা এতিয়া হেৰাই যাব ধৰিছে আমি স্বাধীন দেশত বসবাস কৰোঁ সঁচা কিন্তু স্বাধীন জনতাৰ দৰে বসবাস কৰিবলৈ আজিও নিশিকিলোঁ সেয়া আমাৰ দুৰ্বলতা যিদিনালৈকে আমি সংবিধানৰ নীতি আদৰ্শক সাৰগত কৰি সংবিধানক প্ৰকৃত অৰ্থত মৰ্যাদা প্ৰদান কৰি জীৱনত আগবাঢ়িবলৈ নিশিকোঁ সেইদিনালৈকে আমি স্বাধীন হৈও পৰাধীন হৈ ৰ'ম প্ৰতিদিনাই হিংসা শোষণ বিস্ফোৰণে জোকাৰি যায় কলিজা মৰহি যায় দেশ প্ৰেমৰ অদম্য হেঁপাহ এই আতংকৰ পৰিত্ৰাণ সম্ভৱ হ'ব তেতিয়া যেতিয়া সকলোৱে দেশ প্ৰেমৰ বান্ধোনেৰে নিজকে পোহৰাই তুলিব মুকলি আকাশৰ তলত উৰিব পৰাকৈ মনবোৰ মুকলি হৈ উঠিব সকলো ওলাই আহি ভাৰত মাতৃক পুজিবৰ হ'ল একতাৰ দোলেৰে বান্ধ খাই আমি জয়গান গাবৰ হ'ল